হেল্ল' নমস্কাৰ মোৰ অসমবাসী ৰাইজ আজি অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত আজি চপুদা আৰু মই গৈ আছোঁ কোন জেগা আমিনগাঁও চ' দুটা মেচিনৰ নে এটা মেচিন দুটা মেচিন গেছ চাৰ্জ কৰিম আৰু কানেকশ্যন কৰিম চলাম আহিম তো এইপিনে অবিনাশহঁতে চাফা কৰি আছে আউটডোৰ তো নতুন গাড়ী আহি আছে তাত লাগিব এয়া অবিনাশে ৰেডি কৰি আছে এইপিনে ৰাজেশে ৰেডি কৰি আছে এওঁলোক দুজন ইয়াতে থাকিব ইয়াতে কাম কৰিব গাড়ীয়ে গাড়ী খাৰা হৈ আছে চ' এইবিলাক কামো কৰিব আৰু নতুন গাড়ী আহি আছে নতুন গাড়ীত লগাব AC আৰু এইপিনে কণ্টেইনাৰ আছে খাৰা হৈ কণ্টেইনাৰো লগাব তো এতিয়া আমি ওলাই যাওঁ আমিনগাঁও বুলি চ' পুৰা গাড়ী ষ্টাৰ্ট দিছেহে ওলাই যাওঁ এটা দেৰি নকৰি আমাৰ যাত্ৰা আৰম্ভ কৰি দিলোঁ এয়া চপুদাই চলাই আছে ফাইনেলি পাই গ'লোঁ এই জালুকবাৰী আপোনালোকে দেখা পাই আছে জালুকবাৰীৰ দৃশ্যবোৰ ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক বৰ্তমান শৰাইঘাট ব্ৰিজৰ ফ্ৰণ্টত অলপ পুলিচে চেক টেক কৰিছে চব অ'কে আছে ইঞ্চুৰেঞ্চখন অলপ কিবা খেলি মেলি আছে অফিচৰ পৰা দাদাই কাগজ পঠিয়াই আছে তাৰপিছত চেক হ'ব তাৰপিছত আমি ওলাই যাম আমাৰ লোকেশ্যনলৈ বুলি তো ফাইনেলি চেকিং হ'ল এতিয়া আমি ওলাই আহিছোঁ আমাৰ লোকেশ্যনলৈ বুলি তো ফাইনেলি শৰাইঘাটৰ ব্ৰিজৰ ওপৰত তো দেখা পাই আছে আপোনালোকে এখন হ'ল ফাইনেলি পাই গ'লোহি আমাৰ লোকেশ্যন দেখা পাইছে এয়া বনাই আছে তো আমিও এতিয়া ক'ল্ড ৰুমৰ কাম কৰিম বুলি যাওঁ ক'ল্ড ৰুমটো বনাই কৰি হৈ গ'ল মেচিনো ফিট কৰা হৈ গৈছে কানেকশ্যন বাকী আছে আৰু ভেকম কৰি গেছ ঢালিব লাগে বাছ আৰু চলাব লাগে তো চাই থাকক ভিডিঅ'টো ধামাক্কা হ'বলৈ গৈ আছে তো ফাইনেলি চিকিউৰিটিৰ ওচৰত পাইছোঁহি তো এইপিনে চপুদা এণ্ট্ৰি কৰি আছে ভিতৰলৈ সোমাব লাগিব তো এণ্ট্ৰি কৰিব লাগিব এণ্ট্ৰি কৰি আছে চপুদাই তাৰপিছত যাম আমি ভিতৰলৈ এয়া আমাৰ চপুদাই এণ্ট্ৰি কৰি আছে চিকিউৰিটিৰ ওচৰত এণ্ট্ৰি কৰি আছে ভিতৰলৈ বুলি সোমাই আহিছোঁ তো কাম কাজ চলি আছে ইয়াত অকল আমাৰে বুলি নহয় বহুতৰে কাম কাজ চলি আছে ডাক টিনৰ হওক চিলিঙৰ হওক কাৰেণ্টৰ হওক বহুত কাম চলি আছে তো আমাৰ ফাইনেলি ক'ল্ড ৰুম পাই গৈছোঁহি এইটো ৰেনেকৰ মাল ৰেনেকৰ হয় ক'ল্ড ৰুমটো চ' দেখা পাইছে এইটো মেচিন সৰুকৈ ইমান সৰু মেচিন বাপৰে চবৰা ইমান সৰু মেচিন পাৱাৰ কেনেকুৱা ইয়াৰ পাৱাৰ জাকাজ বোলে পাৱাৰ একদম মালে হ'ব পাৰে সৰু কিন্তু ছটা পেক বাৰা ধামাকা এতিয়া আমি কাম আৰম্ভ কৰোঁ চাই থাকক পূৰা ষ্টীল পেনেল হয় ষ্টীল হয় ষ্টীলৰ পেনেল এইপিনে অলপ পলিথিন উঠাব বাকী আছে এয়া মই ভাবিছোঁ উঠাই দিওঁ আৰু পলিথিনখিনি এনেকৈ টান মাৰি দিলে উঠি যায় দেখা পাইছে এনেকৈ টান মাৰি দিলে উঠি যায় এয়া মাল হ'ল ৰেনেকৰ এইপিনে দেখা পাইছে ৰেনেক
ভাবিছিলোঁ এই প্লাষ্টিকখিনি উঠাম চ' এতিয়া নুঠাওঁ আৰু এই টিউব এটা কানেকশ্যন কৰিব বাকী আছে চ' এইটোকে কানেকশ্যন কৰি লওঁ এটাতো গাইফে হৈ গ'ল ক'ত গ'ল সেইটো আনি লগাব লাগিব কানেকশ্যনটো কৰি লওঁ তাৰপিছত এইপিনে চকুদাই কৰি দিলে বাকী টেপিং কৰিব বাকী আছে তো টিউবৰ কানেকশ্যনটো কৰি লওঁ তাৰপিছত দেখাই আছোঁ কি কৰোঁ তো ফাইনেলি লাইটৰ কানেকশ্যন হৈ গ'ল এইপিনে কৰি আছে চকুদাই কণ্ট্ৰলাৰ কানেকশ্যন প্ৰেছাৰ চালোঁ 250 আছে চ' ঠিকে আছে লিকেজ চিকেজ নাই এতিয়া ভেকম লগাম এইপিনে কানেকশ্যন কৰা হৈ গৈছে এয়া ভেকমৰ এইটো আমাৰ ভেকম চ' এইপিনে মেনফল লগাই দিলোঁ এতিয়া আৰু চলাওঁ আৰু তললৈ নামো আৰু এইপিনে চপুদাই কাম কৰি আছে তো ফাইনেলি আমাৰ ভেকম চলি গ'ল তো বোথ ছাইড ভেকম কৰিছোঁ সাকশ্যন এণ্ড ডিছচাৰ্জ এইটো হ'ল ডিছচাৰ্জ এইটো হ'ল সাকশ্যন এইটো ডিছচাৰ্জ এইটো সাকশ্যন ইয়াত হ'ল সাকশ্যন ডিছচাৰ্জ এইপিনে দেখালোঁ যে সাকশ্যন ডিছচাৰ্জ তো সাকশ্যনটো সাকশ্যনত লাগিছে ডিছচাৰ্জটো ডিছচাৰ্জ লাগিছে মিডুলৰ পাইপটো আহি পেলাই লাগিছে ভেকমত তো এতিয়া ভেকম হৈ আছে ভেকম হোৱাৰ পিছত আমি গেছ ভৰাম তো ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক এতিয়া ফাইনেলি এটা ভেকম হৈ গ'ল গেছো ভৰাই দিলোঁ এতিয়া নেক্সটটোৰ প্ৰেছাৰ ৰিলিজ কৰি আছোঁ 250 আছিল এতিয়া বৰ্তমান প্ৰেছাৰ ৰিলিজ কৰি আছোঁ এইপিনে চকুদাৰ কানেকশ্যন কৰি আছে